আসলে ডাঙৰ খবৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা ছত্তীশগড়ত এটা বিশেষ মন্তব্য কৰা হৈছে। ৰাজ্য চৰকাৰে অসমত প্ৰায় 700তকৈ অধিক চৰকাৰী মাদ্ৰাসা বন্ধ কৰিছিলে আৰু ইয়াক লৈ আজি মুখ্যমন্ত্রীৰ তৰফৰ পৰা এখন জনসভাত উল্লেখ কৰি কোৱা হৈছে যে অসমত মাদ্ৰাসা বন্ধ কৰাটোৱেই আছিলে তেখেতৰ জীৱনৰ আটাইতকৈ ভাল কাম বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা মন্তব্য প্ৰকাশ কৰা হৈছে। আমি জনাইছো টাইমেট বিগ ব্রেকিং নিউজ এটা ডাঙৰ খবৰ। অসমত মাদ্ৰাসা বন্ধ কৰি মই জীৱনৰ আটাইতকৈ ভাল কাম কৰিছো মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা ছত্তীশগড়ৰ জনসভাত এই মন্তব্য কৰি কৈছে যে মাদ্ৰাসা বন্ধ কৰাতকৈ হয়তো মই জীৱনত ভাল কাম কৰাই নাই। গৰ্বৰে আমি কওঁ যে অসম চৰকাৰে বন্ধ কৰিলে মাদ্ৰাসা। আজি ছত্তীশগড়ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা বিস্ফোৰক মন্তব্য কৰি কোৱা হৈছে যে আজি দেশত এক শক্তিশালী দলৰ প্ৰয়োজন আছে। ভূপেশ বাঘেলৰ চৰকাৰ থাকিলে দেশ কেতিয়াও আগুৱাব নোৱাৰে বুলি কংগ্ৰেছক সমালোচনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ছত্তীশগড়ত বৰ্তমান সময় ধৰ্মান্তৰকৰণৰ ৰাজনীতি চলিছে আৰু এই কথা কেতিয়াও গ্ৰহণযোগ্য নহয় বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা কোৱা হৈছে দেশক নতুন দৃষ্টিৰে চোৱাৰ বাবে আমি শক্তি পাইছোঁ। ছত্তীশগড়ত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিস্ফোৰক মন্তব্য, এখন ৰাজহুৱা সভাত মুখ্যমন্ত্রীৰ তৰফৰ পৰা এই মন্তব্য প্ৰকাশ কৰা হৈছে। মুখ্যমন্ত্রীয়ে কৈছে যে তেখেতক সাংবাদিকে প্ৰশ্ন কৰিছিলে আৰু প্ৰশ্ন কৰি সুধিছিলে যে মাদ্ৰাসা বন্ধ কৰাক লৈ আপোনালোকে কি ক'ব, তেতিয়া মুখ্যমন্ত্রীয়ে কৈছে মাদ্ৰাসা বন্ধ কৰাতকৈ হয়তো মই জীৱনত ভাল কাম কৰাই নাই বুলি উল্লেখ কৰিছে। ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে গৰ্বৰে অসম চৰকাৰে কয় যে অসম চৰকাৰে মাদ্ৰাসা বন্ধ কৰিলে আজি দেশত এক শক্তিশালী দলৰ প্ৰয়োজন আছে বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে। আৰু ছত্তীশগড়ত থকা যি ভূপেশ বাঘেলৰ নেতৃত্বত যি কংগ্ৰেছৰ চৰকাৰ আছে সেই চৰকাৰকো ডক্টৰ হিমন্ত বিশ্ব শর্মাই সমালোচনা কৰি কয় যে ছত্তীশগড়ত বৰ্তমান সময়ত ধৰ্মান্তৰকৰণৰ নামত ৰাজনীতি চলিছে, কংগ্ৰেছৰ নেতৃত্বত তেনে এখন চৰকাৰ অব্যাহত আছে আৰু দেশক এতিয়া নতুন দৃষ্টিৰে চোৱাৰ প্ৰয়োজন আছে আৰু নতুন দৃষ্টিৰে চোৱাৰ আমি শক্তি পাইছোঁ বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা ছত্তীশগড়ত এই ডাঙৰ মন্তব্য প্ৰকাশ কৰা হৈছে। উল্লেখযোগ্য যে ছত্তীশগড়ত আগন্তুক সময়ত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে, নিৰ্বাচনক লৈ সকলো দল ব্যস্ত হৈ আছে আৰু মুখ্যমন্ত্ৰীয়ে ধাৰাবাহিকভাৱে ছত্তীশগড়ত নিৰ্বাচনী প্ৰচাৰ চলাই আছে আৰু তাৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ তৰফৰ পৰা অসমত যি মাদ্ৰাসা বন্ধ কৰিছিলে 700তকৈ অধিক চৰকাৰী মাদ্ৰাসা বন্ধ কৰি দিয়া হৈছিলে তাক লৈ ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে গৰ্বৰে অসম চৰকাৰে এই কথা কয় যে মাদ্ৰাসা আমি বন্ধ কৰিলোঁ। মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ যে ব্যাপক প্ৰতিক্ৰিয়া ইতিমধ্যে সৃষ্টি হৈছে আৰু মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে ভূপেশ বাঘেলৰ যি চৰকাৰ আছে, কংগ্ৰেছৰ যি চৰকাৰ আছে, চৰকাৰক সমালোচনা কৰি কৈছে যে ধৰ্মান্তৰকৰণ আৰু তুষ্টিকৰণৰ ৰাজনীতি কৰিছে ছত্তীশগড়ত কংগ্ৰেছে। ইয়াৰ পৰা আমি মুক্ত হ'ব লাগিব, নতুন দৃষ্টিৰে আমি চাব লাগিব, দেশক নতুন দৃষ্টিৰে চোৱাৰ প্ৰয়োজন আছে, দেশৰ বাবে এটা শক্তিশালী দলৰ প্ৰয়োজন আছে আৰু অসমত যি মাদ্ৰাসা বন্ধ কৰিছিলে সেই মাদ্ৰাসা বন্ধ কৰাৰ সিদ্ধান্তই মোৰ জীৱনৰ আটাইতকৈ হয়তো ভাল কাম বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিছে। আমাৰ লগত মুখ্যমন্ত্ৰীৰ সেই বিস্ফোৰক মন্তব্য আছে, মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছো। ভাই আৰু বহনক আজ হামে দেশ কো নয়া দৃষ্টি সে দেখনে কা এক তাকত মিলা হ্যা। অভি অভি মুজকো বিলাসপুর মে হামারা সঙ্গ জার্নালিস্ট লোগো কো মিলনে কা এক সৌভাগ্য হুয়া থা। ও লোগো নে পুছা কি আপনে আসাম মে মাদ্রাসা বন্ধ কিয়া, ক্যা আপকো আচ্ছা লাগা হ্যা? मैं बोला जीवन में मैंने इससे अच्छा काम कुछ भी नहीं किया, कम से कम मैंने आसाम में मदरसे को बंद किया और जीवन में मेरा शायद मैंने उससे अच्छा काम कुछ भी नहीं किया। भाई और बहनों आज हमारा देश को एक ताकतवर पार्टी का जरूरत है। ये जो भूपेश बघेल जी का सरकार है, ऐसा सरकार रहेगा तो हमारा देश कभी भी आगे नहीं बढ़ेगा। आज आज छत्तीसगढ़ में क्या हो रहा है, सारे वर्ल्ड धर्मांतरण का राजनीति चल रहा है। भाई और बहनों आज हमें देश को नया दृष्टि से देखने का एक ताकत मिला है। अभी अभी मुझको बिलासपुर में हमारा संघ जर्नलिस्ट लोगों को मिलने का एक सौभाग्य हुआ था। वो लोगों ने पूछा कि आपने आसाम में मदरसा बंद किया, क्या आपको अच्छा लगा है? मैं बोला जीवन में मैंने इससे अच्छा काम कुछ भी नहीं किया, कम से कम मैंने आसाम में मदरसा को बंद किया और जीवन में मेरा शायद मैंने उससे अच्छा काम कुछ भी नहीं किया। भाई और बहनों
आज हमारा देश को एक ताकतवर पार्टी का जरूरत है। ये जो भूपेश बघेल जी का सरकार है, ऐसा सरकार रहेगा तो हमारा देश कभी भी आगे नहीं बढ़ेगा। आज छत्तीसगढ़ में क्या हो रहा है, सारे वर्ल्ड धर्मांतरण का राजनीति चल रहा है। भाई और बहनों, आज हमें देश को नया दृष्टि से देखने का एक ताकत मिला है। अभी अभी मुझको बिलासपुर में हमारा संघ जर्नलिस्ट लोगों को मिलने का एक सौभाग्य हुआ था। वो लोगों ने पूछा कि आपने आसाम में मदरसा बंद किया, क्या आपको अच्छा लगा है? मैं बोला जीवन में मैंने इससे अच्छा काम कुछ भी नहीं किया, कम से कम मैंने आसाम में मदरसा को बंद किया और जीवन में मेरा शायद मैंने उससे अच्छा काम कुछ भी नहीं किया। भाई और बहनों, आज हमारा देश को एक ताकतवर पार्टी का जरूरत है। ये जो भूपेश बघेल जी का सरकार है, ऐसा सरकार रहेगा तो हमारा देश कभी भी आगे नहीं बढ़ेगा। आज छत्तीसगढ़ में क्या हो रहा है, सारे वर्ल्ड धर्मांतरण का राजनीति चल रहा है। भाई और बहनों, आज हमें देश को नया दृष्टि से देखने का एक ताकत मिला है। अभी अभी मुझको बिलासपुर में हमारा